প্ৰকৃতিয়ে দিছে বহাগহাৰ বতৰা। পিছে বহাগৰ বতৰালৈ সীমান্ত দেশমাতৃৰ সুৰক্ষাৰ কামত নিয়োজিত জোৱানৰ মাজতো বহাগৰ বতৰাৰ ভিন্ন ৰূপ, হাতত বন্দুক আৰু মুখত বিহু গীতৰ কলি। বিহু অহাৰ বতৰত এতিয়া ৰাজ্যৰ গাঁৱে ভূঁয়ে চহৰে নগৰে ব্যস্ততা বাঢ়িছে বিহুৱা দেখাৰ। কিন্তু আপোন ঘৰখনৰ পৰা আঁতৰত থকা অসমীয়া ডেকাজনে দূৰৰ পৰাই সোঁৱৰণ কৰিছে ঘৰখনৰ কথা অথবা প্ৰেমিকাজনীৰ কথা। দূৰণিৰ পৰাই মনত পৰিছে আপোন ঘৰখনলৈ, আপোন আপোন লগা মানুহবোৰলৈ। দেশ আৰু দহৰ বাবে, স্বদেশ আৰু স্বজাতিৰ বাবে এওঁলোক দেশৰ বাবে নিৰাপত্তাৰক্ষী ৰূপে কাম কৰি আছে। আৰু তাৰ মাজত সীমান্তৰ দূৰণিবতীয়া এই সেউজ পৰিৱেশতো আপোন ঘৰখনলৈ মনত পেলাই এনেকৈয়ে আওৰাইছে এটাৰ পিছত আনটো জনপ্ৰিয় বিহু গীতৰ কলি। বাৰিষাৰ বৰষুণ যাকে ইতিমধ্যেই ধুৱাই থৈ যোৱা পৃথিৱীখনে সেউজ ৰূপ লৈছে। আৰু তাৰ মাজতেই ঘৰখনলৈ বুলি মনত পৰা নিৰাপত্তাৰক্ষী হিচাপে কৰ্মৰত জোৱানজনেও এনেকৈয়ে বিহু গীত গায়ে সতীৰ্থ জোৱানৰ সৈতে আনন্দ উল্লাস প্ৰদৰ্শন কৰিছে। ৰঙালী বিহুৰ বতৰতো হয়তো ঘৰলৈ অহাৰ সুযোগ সুবিধা নোলাব পাৰে, কাৰণ বিহুত ছুটি পায় নে নাপায় সেই কথা কোনেও নাজানে। কিন্তু কৰ্তব্যৰত অৱস্থাৰ মাজতেই, কিছু অৱসৰ বিনোদনৰ মাজত নিৰাপত্তাৰক্ষী হিচাপে কৰ্মৰত এইসকল অসমীয়া যুৱকেই আকৌ এবাৰ প্ৰমাণ দিলে বিহু বুলিলেই উগুল ঢুগুল হয় মন। বিহু বুলিলেই এফাকি বিহু আপোনা আপুনিয়ে ওলাই আহে অসমীয়া ডেকাৰ মুখৰ পৰা। ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰা এই ভিডিঅ'ৰ মাজেদিয়ে দেশমাতৃৰ সুৰক্ষাত নিয়োজিত এইসকল জোৱানেও শুভেচ্ছা জনাইছে ৰাজ্যবাসীক, শুভেচ্ছা জনাইছে আপোন ঘৰখনৰ মানুহবোৰক আৰু আপোন আপোন লগা অসম আৰু অসমীয়াক। মৃদুল প্ৰীতম ডেকাৰ ৰিপৰ্ট, DY 365।